বাটাৰৰ লগত বনাইছে বিলটো কবলৈ গলে 400 মান কিন্তু কি কব বয়ফ্রেন্ড আহিলে বেছি ভাল এনেকুৱা ঠাইত অকলে গলে বিল পে কৰিছো আমি আমি বহুত ভাল ছোৱালী হয় নিজে পে কৰো আৰু এখন ধুনীয়া জাগা আহিব সবে মজা হয় এটা উঠাব লাগিছিল আহিব এতিয়া হেৰি নহয় পাছত ধুনীয়া হ'ব পানীখিনি দিয়াটো জাগা মজা আছিলে এতিয়া বন্ধ কৰি দিলে বৰ্তমান আপোনালোকে পাছলৈ আহিলে আৰু ধুনীয়া ধুনীয়া দেখা পাব এইটো বাইক পাৰ্কিঙো আছে ধুনীয়া জাগা দেখা পাইছে নহয় কিমান বাইক স্কুটি আছে এইবিলাক আৰু এইখন এইটো মজা লোকেশ্যন ৰাস্তাৰ ওচৰত ধুনীয়া পৰিৱেশ হাই এতিয়া আমি যাওঁ ফুৰিবলৈ ইয়াক কৰবি ষ্টাৰ্ট দিবই আৰু নে যাবই কত কৰবি কত নেজনী আমি এতিয়া যাম ৰহালে ৰহা ধুনীয়া জাগা Hold tight, hold tight, hold tight. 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 H